নমস্কাৰ মই ৰুবুল কুমাৰ দাসে আপোনালোকক আন্তৰিকতাৰে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ৰুবুল ডিজিটেললৈ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এটা বিশেষ খবৰ এটা বহুত ভাল খবৰ দিবলৈ আগবাঢ়িছোঁ গতিকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাব কাৰণ ভিডিঅ'টোত এই ভাল খবৰটোৰ বিষয়ে সবিশেষ জনাবলৈ চেষ্টা কৰিছোঁ যিটো খবৰে আপোনালোকক অনাগত দিনত যথেষ্টখিনি সহায় কৰিব বুলি আশা কৰিছোঁ তেনেহ'লে পলম নকৰি আহকচোন আমি জানি লওঁ এই ভাল খবৰটো কি যোৱা ন জুলাই দুহেজাৰ পঁচিছ তাৰিখে অসম চৰকাৰৰ বিত্তীয় বিভাগৰ পৰা এখন এছ অ' পি প্ৰকাশ কৰিছে এখন বিশেষ এছ অ' পি আৰু এই বিশেষ এছ অ' পিখন হৈছে জিৰ' প্ৰিমিয়াম ইঞ্চুৰেঞ্চ কভাৰেজ স্কীম হয় মই পুনৰবাৰ কৈছোঁ ক্লেইম প্ৰচেছ আণ্ডাৰ দ্য জিৰ' প্ৰিমিয়াম ইঞ্চুৰেঞ্চ কভাৰেজ স্কীম ত' আপোনালোকে নামটো শুনি নিশ্চয় গম পাইছে যে জিৰ' প্ৰিমিয়াম ইঞ্চুৰেঞ্চ অৰ্থাৎ আমি প্ৰিমিয়াম একো দিব নালাগে কিন্তু তাৰ বিপৰীতে আমি ইঞ্চুৰেঞ্চ কভাৰেজ পাম তো এই কথাটো এনেকুৱা হৈছে যে আমাৰ অসম চৰকাৰৰ ফালৰ পৰা কিছু কিছু বেংকৰ লগত এক বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰা হৈছে বেংকসমূহ হৈছে এনেধৰণৰ এক্সিছ বেংক ইণ্ডিয়ান বেংক পাঞ্জাৱ নেশ্যনেল বেংক ষ্টেট বেংক অৱ ইণ্ডিয়া ইউনিয়ন বেংক অৱ ইণ্ডিয়া তো এই বেংককেইটাৰ লগত অসম চৰকাৰৰ এক বুজাবুজি চুক্তি স্বাক্ষৰিত হৈছে আৰু সেই চুক্তিৰ মতে অসম চৰকাৰৰ স্থায়ী অৰ্থাৎ নিয়মীয়া কৰ্মচাৰীসকলে এই ইন্সুরেচর সুবিধাটো পাব তো আমাৰ বাবে অতিকৈ ভাল খবর এটা মই জনাব বিচাৰিছো এই জিরো প্রিমিয়াম ইন্সু রস কাভারেজ স্কিমট আপনাদের কেনে ধৰণৰ সুবিধা লাভ কৰিব পাৰিব বা ইয়াৰ বৈশিষ্ট্য সমূহ কেনা তো ইয়াৰ প্ৰথমটো আছে টার্ম লাইফ ইন্সু টার্ম লাইফ ইন্সু কাৰণে আপোনাৰ মিনিমাম কাভারেজ দিছে 10 লাখ টকা পার্সনেল এক্সিডেন্টেল ইন্স্যুরেন্সর কারণে দিছে ডেথ ডেথ কভার আপ টু এশ লাখ এক কোটি টাকা পার্মানেন্ট টোটেল ডিজেবিলিটি পার্মানেন্ট টোটেল ডিজেবিলিটি যদি হয় তার কভারেজ আপ টু হান্ড্রেড লাখ পার্মানেন্ট পার্সিল ডিজেবিলিটির কারণে আপ টু এইটি লাখ এয়ার এক্সিডেন্টেল ইন্স্যুরেন্সর কারণে মিনিমাম দুশ লাখ তারপিছতে আছে হেল্থ ইঞ্চুৰেঞ্চ হেল্থ ইঞ্চুৰেঞ্চটোত আচলতে অপচনেল হয় সেইটোত আমি কিবা বৰঙণি বা টকা দিব লাগিব তো এইকেইটা সুবিধা আমি এই জিৰ' প্ৰিমিয়াম ইঞ্চুৰেঞ্চ কভাৰেজ স্কীমটোত পাম যিসকল অসম চৰকাৰৰ অধীনৰ নিয়মীয়া কৰ্মচাৰী এতিয়া হওক আমাৰ এই সুবিধাখিনি লাভ কৰিবলৈ আমি কি কৰিব লাগিব এইটো অতিকৈ গুৰুত্বপূৰ্ণ কথা যে আমাৰ যিসকল নিয়মীয়া কৰ্মচাৰী আছে তেওঁলোকে কোনো এটা বেংকৰ পৰা বেংকত তেওঁলোকৰ চেলাৰী একাউণ্টটো আছে কিন্তু আমি বহুতেই যিটো একাউণ্টত আমাৰ দৰমহাৰ টকাটো আহে সেই একাউণ্টটো বহুতৰে কিন্তু ছেভিংছ একাউণ্ট হৈ আছে এইটো আমি ছেভিংছ একাউণ্টৰ পৰা সলনি কৰি চেলাৰী পেকেজ একাউণ্টলৈ পৰিৱৰ্তন কৰিব লাগিব তো মনত ৰাখিব যিসকল এতিয়া ছেভিংছ একাউণ্ট হৈ আছে তেওঁলোকে নিজৰ একাউণ্টটো ছেভিংছ একাউণ্টৰ পৰা চেলাৰী পেকেজ একাউণ্ট কৰিব লাগিব তাৰ কাৰণে এখন নিৰ্দিষ্ট ফৰ্ম আছে সেই ফৰ্মখন সম্পূৰ্ণ কৰি আপোনালোকে আপোনালোকৰ ব্ৰাঞ্চ মেনেজাৰৰ হাতত দিব আৰু তেওঁলোকে আপোনাৰ সেই একাউণ্টটো ছেভিংছ একাউণ্টটো চেলাৰী পেকেজ একাউণ্টলৈ কনভাৰ্ট কৰি দিব এইটো আছিলে আমাৰ একমাত্ৰ কণ্ডিশ্যন যিটো কণ্ডিশ্যন অৰ্থাৎ আমাৰ চেলাৰী একাউণ্ট হৈ থাকিব লাগিব ছেভিংছ একাউণ্ট নহয় আমাৰ যিটো একাউণ্টত দৰমহা সোমায় সেই একাউণ্টটো চেলাৰী পেকেজ একাউণ্ট হিচাপে চিহ্নিত হ'ব লাগিব আৰু তেতিয়াহে প্ৰয়োজন সাপেক্ষে আমি এই সুবিধা জিৰ' প্ৰিমিয়াম ইঞ্চুৰেঞ্চ কভাৰেজ স্কীমৰ সুবিধাসমূহ লাভ কৰিবলৈ পাৰিম তাৰ ভিতৰতে পিছতে আছে ডকুমেণ্টছৰ কথা আছে ডকুমেণ্টছখিনি এনেকুৱা ধৰণৰ আছে লেটাৰ এছ বা বেংক ডেথ চাৰ্টিফিকেট এফ আই আৰ ডিজিজ প'ষ্টমৰ্টাম ৰিপৰ্ট এইবোৰ আছে তাৰপিছত এটা গুৰুত্বপূৰ্ণ কথা আছে ছাবমিট ইয়'ৰ ক্লেইম আপোনালোকে যদি প্ৰয়োজন হয় ক্লেইম কেতিয়া কৰিব পাৰিব প্ৰয়োজন সাপেক্ষে ক্লেইম কেতিয়া কৰিব পাৰিব এইটো আছে দিয়া আছে উইডিন ছিক্সটি ডেইজ ফ্ৰম দ্য ডেট অফ ইঞ্চিডেণ্ট ঘটনাটো ঘটাৰ ষাঠি দিনৰ ভিতৰত আপোনালোকে এইটো ক্লেইম কৰিব লাগিব আৰু কিছু কিছু ক্ষেত্ৰত নব্বৈ দিনলৈকেও এইটো সময় ধাৰ্য কৰা হয় কিন্তু বেংকৰলৈ লৈ এইবোৰ অকণমান কিছু সাল সলনি হ'ব পাৰে তো ইয়াৰ পিছতে আমাৰ কিছুমান ফৰ্মেট দিয়া আছে নিৰ্দিষ্ট ফৰ্মেট কিছুমান দিয়া আছে তো এই ফৰ্মসমূহ আপোনালোকৰ প্ৰয়োজন হ'ব যেতিয়া আপোনালোকে চেলেৰি পেকেজ একাউণ্টলৈ কনভাৰ্ট কৰিব বা প্ৰয়োজন সাপেক্ষে বেলেগত তো এই এনেকুৱা ফৰ্মসমূহ আছে এইসমূহ আপোনালোকে অনলাইন ডাউনলোড কৰি পেলাই কামটো কৰিব পাৰিব গতি এতিয়া নিশ্চয় গম পাইছে যে এইটো আমাৰ অসম চৰকাৰৰ নিয়মীয়া কৰ্মচাৰীসকলৰ কাৰণে অতিকৈ এটা ভাল খবৰ যিটো খবৰে আমাক বিপদৰ সময়ত যথেষ্টখিনি সকাহ দিব পাৰে গতিকে মই আশা ৰাখিম সকলোৱে নিজৰ নিজৰ চেলাৰী একাউণ্টটো যদি ছেভিংছ একাউণ্ট হৈ আছে তেনেহ'লে চেলাৰী পেকেজ একাউণ্টলৈ আজিয়ে কনভাৰ্ট কৰক যাতে প্ৰয়োজনত আমি এই যিটো ইঞ্চুৰেঞ্চ স্কীম আছে স্কীমৰ সুবিধাসমূহ পাব পাৰোঁ তো আজিলৈ ভিডিঅ'টো ইমানেই যদি ভাবিছে যে ভিডিঅ'টোৱে আপোনালোকক কিবা এটা সহায় কৰিব তেনেহ'লে আপোনাৰ লগৰজনলৈও এইটো আগবঢ়াই দিব বুলি আশা কৰিছোঁ তো আজিলৈ আহিছোঁ ধন্যবাদ